নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আপোনালোকৰ ভালে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই এনেকৈ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ টিফিনতে সহজতে ভৰাই দি পঠিয়াব পৰা ৰেচিপি। এই আলু 3টা বইল কৰি লৈছোঁ, এইকেইটা মই পিটিকি লৈছোঁ। এই আলুখিনি পিটিকি মেলি হৈ গ'ল। এতিয়া মই পিঠাগুড়ি আধা বাতি লৈছোঁ, সেইখিনি অলপ অলপ দি পিনে সানি ল'ম। মই দি লৈছোঁ ইয়াতে অকণমান নিমখ। ইয়াতে দি লৈছোঁ মই এতিয়া হালধি আধা চামুচ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আধা চামুচ। এতিয়া এইখিনি ভালদৰে সানি ল'ম। সানাৰ পিছত এইখিনি ভালদৰে মঠি ল'লোঁ। এইখিনি মঠাৰ পিছত অকণমান দেৰি ঢাকি মেলি থৈ দিম। এইখিনি অকণমান দেৰি ঢকাৰ পাছত উলিয়াই আনিছোঁ। এইখিনি এতিয়া পিঠা আকাৰৰ শ্বেপ বনাই ল'ম। এইখিনি হৈ গ'ল বনাই পিনি। এতিয়া মই গেছতে কেৰাহী এখন পাতি মেলি তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে পিঠাখিনি দি লৈছোঁ ইয়াত। গেছটো একদম ল' কৰি লৈছোঁ। এতিয়া মই এইখিনি হেতাখন দি ইলুটি ইলুটি কৰি লওঁ। এয়া মোৰ এইখিনি হৈ গ'ল। এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ। এতিয়া মই ইয়াতে দি লৈছোঁ চাট মছলা আধা চামুচ। এনেদৰে আপোনালোকৰ সৰু ল'ৰা ছোৱালীক টিফিনত দি পঠিয়াব পাৰে স্কুলত। এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।